সেহেৰি খাবলৈ উঠিলোঁ জাষ্ট, আৰু আমি উঠাৰ লগে লগে ইহঁতো সাৰ পাই যায়। তাৰমানে আমি পাকঘৰত আহি লাইটৰ ছুইচটো দিব লগা হয়, সেইকাৰণে বেচাৰাহঁতৰ টোপনি ভাঙি যায়। আৰু এইফালে মই তৰকাৰী তুলি দিছোঁ, গৰম হৈ আছে, মানে গৰমাই লৈছোঁ। আনফালে চৌকাটো মই মানে গেছৰ চৌকাটো এইফালে মই গাখীৰ তুলি দিছোঁ, তৰকাৰী গৰম কৰি আছোঁ। ঠিকেই, হাজবেণ্ডে খাই নাখায় নাজানো, কাৰণ কেতিয়াবা খায় আকৌ কেতিয়াবা নেখায়। মানে বেছিভাগ সময় আমাৰ চেহেৰিটো গাখীৰেই খোৱা হয় আৰু, যিহেতু ৰাতিৰ এইটো মানে নোখোৱা সময় আৰু। এইফালে তৰকাৰীটো গৰম হৈ আছে। হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু আল্লাহৰ অশেষ ৰহমতত আমিও ভালে আছোঁ। ৰমজানৰ দিনকেইটা আলহামদুলিল্লাহ খুব ভালেই গৈ আছে। আৰু এইফালে চেহেৰি শেষ কৰি হাজবেণ্ডে নামাজটো আদায় কৰি লৈছে। আৰু এতিয়া ৰাতিপুৱা হ'ল, মই ৰাতিপুৱাৰ যিখিনি কাম থাকে অলপ কৰি অলপ ৰাইচাৰ লগত সময় স্পেণ্ড কৰি আছোঁ আৰু। ভায়লেট পাৰ্পল দুটা হয় ন, আৰু এইটো দেখা পাইছেনে, ৰাইচা চুলিখিনি দীঘল হোৱাৰ কাৰণে তাই ইমান ফূৰ্তি পাইছে, মানে টিকনিটো গোটেইখিনি চুলিত হৈছে যে। আৰু এইফালে মই শ্বেয়াৰ কৰিবলৈ লৈছোঁ এটা চিৰা পায়স, একদম চিম্পল হয়। গাখীৰখিনি উতলাই অকণমান ঘন কৰি লৈছোঁ, তাৰপাছত ড্ৰাই ফ্ৰুটছ দুটামান লৈছোঁ আৰু চিৰাখিনি ধুই পানীখিনি নিগৰিবলৈ দিছোঁ। এইখিনিয়ে মানে অলপ থুলমূলকৈ ৰেচিপিটো শ্বেয়াৰ কৰিম, গোটেইখিনি নকৰোঁ। আকৌ নেক্সট টাইম যেতিয়া মই হেৰি বনাওঁ আকৌ পায়সটো, তেতিয়া ভালকৈ শ্বেয়াৰ কৰিম আৰু। এতিয়া মই গাখীৰখিনি আধা ইয়াতে ঢালি লৈছোঁ, যিমান মানে গাখীৰটোৰ ওপৰতে ডিপেণ্ড কৰে, যিমান বেছি ঘন কৰিব সিমান খোৱাটো ভাল হ'ব আৰু। তাৰপাছত চিৰাখিনি দি আকৌ ওপৰত গাখীৰ আৰু ড্ৰাই ফ্ৰুট ছটিয়াই লৈছোঁ। মই জাষ্ট দুটা দুটাহে কিচমিচ আৰু বাদাম লৈছোঁ, আপোনালোকে ইচ্ছা কৰিলে আৰু বেছি ড্ৰাই ফ্ৰুটছ ইয়াত এড কৰিব পাৰিব, কিন্তু মই ইয়াত বেছি এড কৰা নাই ফাইনেল লুকটো। আৰু এইফালে বুট কেজাই আছোঁ আৰু আনফালে বুটৰ কাৰণে এয়া পিঁয়াজো ভাজি লৈছোঁ। এইখিনি আৰু কি শ্বেয়াৰ কৰিম, সকলোৱে জানে আৰু। তো ইতিমধ্যে আজান পৰি গ'ল আৰু এতিয়া ইফতাৰ আৰম্ভ কৰিছে। মোৰ ভাইটিও আজি আহিছে, মই তাক দাৱাত দিছোঁ ইফতাৰৰ। এইফালে সি ইফতাৰ লৈ আছে, মই অলপ ময়ো খেজুৰটো লৈ লৈছোঁ আৰু, নাভাবিব ইফতাৰ লোৱা নাই বুলি। ইফতাৰটো লৈ মই অকণমান কেমেৰা কৰি আছোঁ, তো আহক অলপ চাই লওঁ। বাদাম গুটি নহয়, তৰকাৰী বনাই খায়, তৰকাৰী বনাই খাই যে সেইবিলাক কথা, সেইবিলাক কথা ফৰাচী, এইবিলাক ফৰাচী গুটি এটা বাচি বাচাচোন, মই চাওঁ চাবা নখটো বিষাব, বিষাব মই দেখো।